Welcome to Technical Assam. Moi Sorob. Aru aji ami kotha patim eta website er upor jitu 2-3 dinot bahut viral hoise okhomot. Website tu hol entestoni.com. Juntu almost etiyale 20,000 manuhe share korise Facebookot. Kintu apunalke janene ei website tu through di apunar Facebook account tu accountur gutei data ei site tur admine pai goise. Junto site bortoman nijoto ahi geise bahut famous hoise akhomor jon developer Vedanta Kakoti buli ahise. Actually Vedanta Kakoti site tur admin nohoy, etu eta bahiro site hoy. Vedanta Kakoti khali Assamese app eta install dise he site tur jugedi aru hi tat quiz bur upload di ase. কিন্তু আপোনালোকে গম পাইছে না এইটো সাইটে আপোনাৰ ফেসবুক একাউণ্টৰ গুটে ডাটাবোৰ হ্যাক কৰি আছে আপুনি ভাবিছে সাগে গুটে ডাটা বেদান্ত কাকটিয়ে পাই গৈছে একচুয়ালি বেদান্ত কাকটিয়ে পোৱা নাই গুটে আপোনাৰ ফেসবুক একাউণ্টৰ ডাটা পাইছে testoni.comৰ মেইন এডমিন জনে ই জাস্ট কুইজি আপলোডার হিচাপে কাম কৰি আছে আসামৰ অসমীয়াত হি আপলোড দি আছে ফার্স্ট কৈছো সাইটটোৱে কাম কেনে কৰে এইটো সাইটৰ কাম হল আপোনাৰ গুটেজ ডাটাসখিনি তেওঁলোকে লব এণ্ড তাৰ পিছত তাৰ ওপৰত এটা ৰিজাল্ট দিব যিটো আপুনি ফেসবুকত শেয়ার কৰিব বা এনেকুৱা আৰু তাৰ পৰা ইহঁতৰ বহুত ইনকাম হৈ আছে আৰু মই নাভাবো চাগে বেদান্ত testoni.comে কোনোবা পইচা পে কৰি আছে কাৰণ এতিয়া আসামত অলমষ্ট 20-30,000 মানুহে শেয়ার কৰিছে এই সাইটটোৰ লিংক তো অলমষ্ট ভিজিট কৰিছে 20-30,000 মানুহে তাত গুগল এডচেন্স লগোৱা আছে অলমষ্ট 15,000 সিহঁতৰ আৰ্নিং হৈ আছে ডেইলি অসমৰ পৰা এতিয়াতো মই আপোনাক ক'লোঁ এপটোৱে কেনেদৰে কি কাম কৰে কেনেকৈ হেক হৈ আছে কিন্তু এতিয়া বাচিব কেনেকৈ ইয়াৰ পৰা চ' মই তাৰ কাৰণে ভিডিঅ'টো বনাইছোঁ আপোনালোকে এই চাইটটো বা মানে এপটো ইউজ কৰিও কেনেদৰে নিজকে ছেফ ৰাখিব তাৰ কাৰণে মই এই হেৰিটো কৰিছোঁ ভিডিঅ'টো আৰু ভাল খবৰ এটা এনেকুৱা এটা চাইট আমাৰ অসমৰ পৰা ডেভেলপ হৈ আছে যোনটোত আপোনাৰ একাউণ্ট হেক নহয় ফেচবুকৰ পৰা পাৰ্মিশ্যন গ্ৰেণ্টেড কৰা নাই যে আপুনি গোটেই ডাটাছ ৰাখিব পাৰে এইটো চাইটত কিন্তু আপুনি ছেম বাকী চাই এইবোৰ চাইটৰ দৰে তাত কুইজবোৰ পাব আৰু বেদান্ত কাকতিয়ে একচুৱেলি ভাল ভাল কামেই কৰিছে অলমষ্ট কুইজবোৰ বঢ়িয়া একদম মজা ভাল লাগিছে মোৰো বহুত ফেচবুক পূৰা বৰিং আছিল এতিয়া অলপ ভাল লাগি আছে চ' কৰি যোৱা একো নাই খালি ছেফ থাকিলে হ'ল নিজকে ছেফ চ' গাইজ আমি ষ্টাৰ্ট কৰিছোঁ এই চাইটটোৱে কেনেকৈ কাম কৰে চাইটটোত গ'লে দেখিব এয়া হুইচ আহিব যিকোনো হুইচ ইয়'ৰ ৰিলেটিভ চ' ফেমিলি মই ইয়াতে ক্লিক কৰিছোঁ লগইন উইথ ফেচবুক লগইন উইথ ফেচবুক গোটেই প্ৰফাইলটো এনালাইজ হৈ আছে ৰিজাল্ট এয়া চাওক ইয়াতে আহিছে কণ্টিনিউ এজ সৌৰভ testoni.com উইল ৰিচিভ ইয়'ৰ পাব্লিক প্ৰফাইল এণ্ড ইমেইল এড্ৰেছ ইমেইল এড্ৰেছ আৰু পাব্লিক প্ৰফাইল সিহঁতে পাই যাব আৰু যদি আপুনি দিব নোখোজে কণ্টিনিউ নকৰে তেনেহ'লে আপুনি চাইটটোত আৰু আগৰলৈকে ছাৰ্ভ কৰিব নোৱাৰিব অভিয়াছলি কণ্টিনিউ কৰিব লাগিব তো মই এতিয়া কণ্টিনিউ কৰি দিছোঁ এতিয়া কণ্টিনিউ কৰি দিয়াৰ পিছত এটা ৰিজাল্ট আহিছে যোনটো মানে আমি এনেকৈ শ্বেয়াৰ কৰিব পাৰোঁ আৰু শ্বেয়াৰ কৰি আছোঁ তাৰপিছত এতিয়া কথা হ'ল এতিয়া গোটেই ডাটাছ সিহঁতে পাই গ'ল এতিয়া আপুনি এই গোটেই ডাটাছ পোৱাৰ আপুনি নিজকে কেনেদৰে ছেফ ৰাখিব তো তাৰ কাৰণে আপুনি মই দেখাই আছোঁ কেনেকৈ কৰিব facebook.comত যাব ছেটিঙত যাব একাউণ্ট ছেটিঙত যাব তাৰ তলত চাব এপছ বুলি আছে এপছত যাব লগড ইন উইথ ফেচবুক বুলি থাকিব তাত ক্লিক কৰিব
এয়া মোৰ এপ যোনবোৰ লগইন আছে এইবোৰ ইয়াতে দেখাব। এতিয়া দেখিব পাইছে এই testoni.com, এইটো মই ক্লিক কৰি দিছোঁ। এতিয়া কি কৰিব, ৰিমুভ এপ, এপটো ৰিমুভ কৰি দিয়ক, ৰিমুভ, বাছ হৈ গ'ল। আপোনাৰ এতিয়া ডাটাবোৰ তেওঁলোকে চাব নোৱাৰে। আৰু প্লিজ শ্বেয়াৰ কৰক আপোনাৰ ফ্ৰেণ্ডৰ লগত। আৰু নতুন নতুন ইউটিউবাৰ হয়, ভালদৰে চাগে বুজাব পৰা নাই, নতুনকৈ চেনেল খুলিছোঁ, ট্ৰাই কৰি আছোঁ, ফিডবেক দিলে ভাল পাম, ফিডবেকবোৰ দিব ক'ত কি কি ঠিক কৰিব লাগে। আৰু ভিডিঅ'ৰ তলত ফেচবুক পেজৰ লিংক আছে, তাতো কণ্টেক্ট কৰিব পাৰে মোক। আৰু ভিডিঅ'ৰ লাষ্টত মই নাম্বাৰ দি দিম, নাম্বাৰটো কণ্টেক্ট কৰিব পাৰে কিবা জানিব থাকিলে। আৰু প্লিজ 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 ছাবস্ক্ৰাইব কৰিব, আৰু ছাবস্ক্ৰাইব কৰিলে মই কোনো পইচা নাপাওঁ, সেইটো ফাৰ্ষ্ট কথা। আজি মোক মেছেজ কৰিছে এজনে, কিমান টকা মই ছাবস্ক্ৰাইব কৰিলোঁ, কিমান টকা পালা? একেলগে ছাবস্ক্ৰাইব লাইক তাৰপৰা পইচা নাপায়, পইচা এটা বেলেগ থ্ৰুৱেদি পায়, মই ভিডিঅ' বনাম তাৰ ওপৰত। ছাবস্ক্ৰাইবটো পূৰা ফ্ৰী হয়, কৰিব পাৰে, মই তাৰ বাবে 1 টকাও নাপাওঁ। আৰু প্লিজ লাইক কৰক, শ্বেয়াৰ কৰক, কাৰণ চবেই ইউজ কৰি আছে, কথাটো চবেই নাজানে, শ্বেয়াৰ কৰক আপোনাৰ ফ্ৰেণ্ডৰ লগত।